এবাৰ দিল্লীৰ ৰাজনীতিৰ খবৰ পোষ্টাৰ যুদ্ধই কপাইছে দিল্লীৰ ৰাজনীতি দিল্লীৰ ৰাজপথত ইটা ইজনৰ পাছত সিজন ৰাজনৈতিক নেতাৰ পোষ্টাৰ প্ৰথমে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তথা বিজেপি বিৰোধী পোষ্টাৰ দেখিবলৈ পোৱা গৈছিল দিল্লীৰ অৰঙ্গে তৰঙ্গে এবাৰ ৰাজধানী চহৰখনৰ ৰাজপথত দৃশ্যমান হ'ল অৰবিন্দ কেজৰিৱাল বিৰোধী পোষ্টাৰ অৰবিন্দ কেজৰিৱাল হটাও দিল্লী বচাও সম্প্ৰতি অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে এইদৰে দিল্লীৰ ৰাজপথত ওলমিল প্ৰস্তাৱৰ পাছত পোষ্টাৰ বিভিন্ন পোষ্টাৰত অৰবিন্দ কেজৰিৱালক আখ্যা দিয়া হ'ল দুৰ্নীতিগ্ৰস্ত নেতা হিচাপে কেজৰিৱালক অসৎ প্ৰকৃতিৰ লোক বুলি উল্লেখ কৰা হৈছে পোষ্টাৰসমূহত লক্ষণীয়ভাৱে কেজৰিৱালৰ বিৰুদ্ধে পোষ্টাৰ অনা কাৰ্য সহজভাৱে লৈছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত বিজেপিৰ দৰে আক্ৰোশমূলক নীতি গ্ৰহণ কৰা নাই বুলি মন্তব্য কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে তেওঁৰ বিৰুদ্ধে যিসকলে পোষ্টাৰ আৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব নালাগে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে অৰবিন্দ কেজৰিৱালে মোৰ সেইসকলৰ বিৰুদ্ধে কোনো অভিযোগ নাই এখন গণতান্ত্ৰিক দেশত কোনো নেতাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ অধিকাৰ সকলোৰে আছে যিসকলে মোৰ বিৰুদ্ধে পোষ্টাৰ আৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব নালাগে কেজৰিৱালৰ বিৰুদ্ধে পোষ্টাৰ অনা কাৰ্যক এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখযোগ্য যে বুধবাৰে দিল্লীৰ ৰাজপথ ভৰি পৰিছিল মোদী বিৰোধী পোষ্টাৰে মোদী হটাও দেশ বচাও শীৰ্ষক পোষ্টাৰ ভৰি পৰিছিল দিল্লীৰ অৰংদৰক ৰাজধানী চহৰখনৰ বিভিন্ন স্থানত আঁৰি দিয়া হৈছিল হাজাৰ হাজাৰ মোদী বিৰোধী পোষ্টাৰ লক্ষণীয়ভাৱে মোদীৰ বিৰুদ্ধে পোষ্টাৰ আঁৰৰ পাছত তৎপৰ হৈছিল দিল্লী আৰক্ষী এটা দিনৰ ভিতৰতে এশৰো অধিক লোকৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ দিল্লী আৰক্ষীৰ উদ্যোগত ঘটনা সংক্ৰান্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ছজনকৈ ব্যক্তি ঘটনাৰ আঁৰত আম আদমি পাৰ্টি জড়িত থকাৰ সন্দেহ ব্যক্ত কৰিছিল দিল্লী আৰক্ষীয়ে ঘটনা সংক্ৰান্তত ছজনকৈ লোকক গ্ৰেপ্তাৰ কৰা কাণ্ডক কঠোৰ ভাষাৰে সমালোচনা কৰিছিল আম আদমি পাৰ্টীয়ে মোদী চৰকাৰৰ দিনত একনায়কত্ববাদ চলা বুলি মন্তব্য প্ৰকাশ কৰিছিল অৰবিন্দ কেজৰিৱালে ঘটনাৰ এদিন পাছতেই এবাৰ অৰবিন্দ কেজৰিৱাল বিৰোধী পোষ্টাৰ আঁৰি দিয়া কাৰ্যই বহন কৰিছে ৰাজনৈতিক তাৎপৰ্য আম আদমি পাৰ্টীৰ প্ৰতিশোধ ল'বলৈকে এইদৰে কেজৰিৱাল বিৰোধী পোষ্টাৰ আঁৰি দিয়া বুলি চৰ্চা চলিছে ৰাজনৈতিক মহলত ইপিনে মোদী বিৰোধী পোষ্টাৰৰ ক্ষেত্ৰত যি তৎপৰতা দিল্লী আৰক্ষীয়ে দেখুৱাইছিল সেই একে তৎপৰতা আজি কিয় দেখুৱা নাই বুলি প্ৰশ্ন উত্থাপন কৰিছে দিল্লীৰ সৰ্বসাধাৰণ ব্যক্তিয়ে খেনুক দেখি ৰন্ধা বঢ়া খেনুক দেখি দুৱাৰ মৰা কাৰ্যত লিপ্ত হৈছে নেকি দিল্লীৰ আৰক্ষী তাক লৈ এতিয়া চৰ্চা চলিছে দিল্লীৰ ৰাজনৈতিক বিশেষ বিশেষ মহলত আহক চাওঁ এই সম্পৰ্কত কি ক'ব খুজিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে খেনুক দেখি ৰান্ধে বাঢ়ে খেনুক দেখি দুৱাৰ মাৰে বহুত অচ্ছি বাত জনতন্ত্র জনতন্ত্র কে অন্দর তো লগতা হ্যাঁ সবকো অধিকার হ্যাঁ অভি দেখ রা থা সোশ্যাল মিডিয়া পে উন্হোনে লিখা হ্যাঁ অরবিন্দ কেজরিওয়াল হটাও দিল্লি বচাও লগায়ে ইসকা মতলব মুঝে কোই আপত্তি নেই হ্যাঁ মুঝে তো সমঝ নেই আয়া কি কল উতনে বেচারে এক প্রিন্টার কো পকড় লিয়া ছে গরিব ও পোস্টার চিপকানে ওয়ালে থে উনকো অরেস্ট কর লিয়া ইয়ে কিয়া হ্যায় ইয়ে অচ্ছি বাত নেই হ্যায় কেজরিওয়ালর বক্তব্য মোদি বচাও দেশ বচাও শ্লোগান থকা পোষ্টাৰ অৰা হৈছিল ৰাজধানী চহৰখনত আৰু তাৰপিছতে দিল্লী আৰক্ষীয়ে কেইবাগৰাকীও আম আদমি পাৰ্টীৰ নেতাক বা কৰ্মীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলে আৰু আজি একে ছবি দেখিবলৈ পোৱা গ'ল এইবাৰ কিন্তু ছবিখন কিছু পৃথক এইবাৰ আম আদমি পাৰ্টীৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য সহিত পোষ্টাৰ অৰা হ'ল দিল্লীৰ অৰঙ্গে তৰঙ্গে কিন্তু তাৰপিছত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপি নেতৃত্বাধীন চৰকাৰে যেনেকৈ আম আদমি পাৰ্টীৰ তেতুচাপা দিবলৈ আৰম্ভ কৰিছে সেই তেতুচাপা কাৰ্যত কেতিয়াও আম আদমি পাৰ্টীয়ে ভয় নাখায় লগতে ক'ব খুজিলে যে যিসকলে আম আদমি পাৰ্টীৰ বিৰুদ্ধে এনেদৰে দিল্লীত পোষ্টাৰিং কৰিছে তেওঁলোকক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নালাগে তেওঁ ক'ব খুজিলে যে এইখন গণতান্ত্ৰিক দেশ সকলোৱে গণতান্ত্ৰিকভাৱে কথা কোৱাৰ অধিকাৰ আছে এই বক্তব্যৰ জৰিয়তে আম আদমি পাৰ্টীৰ নেতা বা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এনেদৰে মাষ্টাৰ ষ্ট্ৰক খেলি লেখিয়া আজি প্ৰায় নিশ্চিত হৈ পৰিছে যিহেতু এটা সময়ত দেখিবলৈ পোৱা গৈছিল বিজেপিৰ বিৰুদ্ধে পোষ্টাৰ আৰু বাবে দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আম আদমি পাৰ্টীৰ নেতাকৰ্মীসকলক কিন্তু আম আদমি পাৰ্টীৰ বিৰুদ্ধে পোষ্টাৰ অৰাসকলক এক কথাৰ ক্ষমা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে